গুড মৰ্ণিং চিলড্ৰেন ক্লাছ ওৱানেই আজি তোমালোকৰ অসমীয়াৰ পাঠত দিয়া হৈছে ৰিভিজন ৰিভিজন ৱৰ্কত প্ৰথমতে দিয়া হৈছে চাওঁ আহা এক নম্বৰ শুদ্ধ উত্তৰ লিখা ক হ যোগ হুঁচৌকাৰ যুগ হ'লে কি হয় হ যুগ হুঁচৌকাৰ যুগ হ'লে হ হু হয় হয় হু লিখিলেই হ'ব ব্যঞ্জন বৰ্ণৰ দ্বিতীয় বৰ্ণটো কি ব্যঞ্জন বৰ্ণৰ তৃতীয় বৰ্ণটো হ'ল গ ক গ গৰবৰ্ণৰ প্ৰথম আখৰটো কি স্বৰবৰ্ণৰ প্ৰথম আখৰটো হ'ল স্বৰবৰ্ণখনৰ অ ঘটো হ'ল ক যুগ হুঁচৰিকাৰ যুগ হ'লে কি হয় কৰ লগত হুঁচৰিকাৰ হ'লে ক থ হুঁচৰিকাৰে কি হয় উঙ স্বৰবৰ্ণৰ কোনটো বৰ্ণৰ চিহ্ন নাই স্বৰবৰ্ণৰ অ বৰ্ণৰ কোনো চিহ্ন নাই দুই নম্বৰ চাহ প্ৰথম আখৰটো লিখা প্ৰথম আখৰকেইটা ইয়াত খালী ঠাই হৈ আছে তোমালোকে লিখিব লাগিব এইটো লিখা ব লাহে হ'ব ত ব লা তাৰপিছত ইয়াতে হ'ব দন্তিয়া দ ল অনুস্বৰ দলং তাৰপিছত ধ দন্তীয়া নথ চৈকেই নি অন্তেচই ইয়তাকেই ধনিয়া তাৰপিছত ন হ ৰয়ো নহৰু এইকেইটা আছিল খালী ঠাই পুৰ কৰাকেইটা তিনি নম্বৰ চাহ অহা তিনি নম্বৰ দুটা শব্দৰ পাঁচটা বাক্য লিখা দুটা শব্দৰে গঠিত হয় এক নম্বৰ আম আম দুই নম্বৰ কম কৰ তিনি নম্বৰ মন কৰ চাৰি নম্বৰ বৰ ৰোড আৰু পাঁচ নম্বৰ কট আন এইকেইটা আছিল পেজ নাম্বাৰ ফিফটি ফ'ৰ তোমালোকে বাকীকেইটাও পঢ়িবলৈ যত্ন কৰিবা আৰু ৰিভিজনখিনি ভালকৈ পঢ়িবা আজিৰ পাঠত ইমানেই থেংক ইউ